বছৰ কিমান মান ইনকাম হৈছে এই ফাৰ্মখনৰ পৰা? ফাৰ্মখনৰ পৰা এখন 2 লাখ বছৰত 2 লাখৰ এব প্ৰথম মই বেকাৰ আছিলোঁ, এনেই ঘূৰি ফুৰোঁ। তাৰপিছত লকডাউনত যেতিয়া কি নমস্কাৰ, মোৰ নাম শ্ৰী হীৰকজ্যোতি ৰাজগুৰু, মোৰ ঘৰ হাবি বঙাবাৰী হয় গাঁও, মোৰ য'ত ফাৰ্মখন আছে এখন গোসাঁই চুবুৰী বুলি কয়। মাথো এটা ৰিকুৱেষ্ট, যদি ভিডিঅ'টো চাইছে এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গবোৰৰ ভিতৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যিসকল নতুন বন্ধু বান্ধৱী আমাৰ চেনেলত আহিছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আহক তেনেহ'লে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। সি গাহৰি দেখা পাইছোঁ, এইকেইটা কেইমাহমান হৈছে বৰ্তমান? এইকেইটা 4-5 মাহ মানে আজি 4 মাহৰ আগত মই এটা ভিডিঅ' বনাব আহিছিলোঁ, মানে য'ত আম খাই আছিলোঁ তেতিয়া, আম খাই মনত পৰে মোৰ। মই আপোনালোকক কৈছোঁ ইয়াত এজোপা আম আছে, এইজোপা আম দেখা পাইছে, এই আম খাই যোৱা আমাৰ মনত আছে বৰ্তমান 4 মাহ। আৰু সেই 4 মাহৰ ভিডিঅ'টো অলৰেডি মোৰ দিয়া আছে এই ইউটিউব চেনেলত, দিয়া আছে 4 মাহৰ ভিডিঅ'। আৰু সেই 4 মাহৰ গাহৰিকেইটা কেনেকুৱা হৈছে মই আপোনালোকক দেখুৱাইছোঁ, এবাৰ চাওক। আহক এইকেইটা চাওক, এইকেইটা 4 মাহ এইকেইটা বাৰু কোনে ক'ব 4 মাহ হৈছে, মাত্ৰ 4 মাহ হৈছে, কিন্তু অলৰেডি এই গাহৰিকেইটা বুকিং হৈ গৈছে, এই গাহৰিকেইটা বুকিং হৈ গৈছে। আৰু আপোনালোকে বিশ্বাস কৰে নকৰে সেইটো নাজানো, কিন্তু এই 4 মাহৰ গাহৰি পোৱালিকেইটা বিক্ৰী হৈ গৈছে। আৰু যদি লাগে আপোনালোকক তেনেহ'লে আপোনালোকে আহিব পাৰে। আৰু বৰ্তমান আৰুতো তেনেকুৱা খাচী নাই আৰু। ক'ত আছে এই নিচিনাই হ'ব নেকি, সেইকেইটা বিক্ৰী হ'ব নেকি? তাৰমানে এনেকুৱা 4 মহীয়া খাচী পোৱালি বিক্ৰী কৰিবলগীয়া নাই আৰু, যদি আকৌ বনাবা, যদি নেক্সট আকৌ প্ৰয়োজন হয় তেনেহ'লে আমাৰ গ্ৰাহকসকলে ফোন কৰি যোগাযোগ কৰি ইয়াৰ পৰা লৈ যাব পাৰিব খাচী, নহয় জানো? আচ্ছা, এই খাচী পোৱালিকেইটা 4 মাহতেই এই ইমান ডাঙৰ কেনেকৈ হ'ল? কিবা যাদু খোৱাৰ নিচিনা লগা নিচিনা লাগি যাম, অকণমান ক'বাচোন কেনেকৈ ডাঙৰ হ'ল ইমান ডাঙৰ? দানাৰ লগত কথা আছে, দানা কি দানা খোৱা হয়? গডৰেজৰ মানে এনেকুৱা এটা পপুলাৰ হৈ গৈছে কি গডৰেজ খোৱালে মানে একদম মানে ডাঙৰ হ'বই, তাৰমানে কি তাৰমানে গডৰেজ কিবা হেৰি থাকে নেকি বাৰু? আন কোম্পানীবিলাকে কিয় পাৰে তেনেকুৱা গডৰেজৰ নিচিনা কৰিব পাৰে? অঁ সেইটোৱে তাৰমানে মই ক'ব বিচাৰিছোঁ, কাৰণ গডৰেজ এতিয়ালৈকে যি যিমান ফাৰ্মত গৈছোঁ খালি গডৰেজৰ ওপৰতেই মানে নিৰ্ভৰ কৰে আজি ফাৰ্মাৰসকলে, নহয়নে? আৰু সেই হিচাপে গাহৰি অকল খাচী বুলিয়ে নহয়, হেৰি হয় কি মাইকী হওক কিবা কিবা বড়ো হওক যিয়ে নহওক আৰু মানে খালি মানে গডৰেজ আছে। গডৰেজ এইটো দানাটো কিমান কেনেকুৱাকৈ দিয়া যায়? কিবা টাইম টেবুল আছে নেকি বা ইমানকৈ দিব লাগিব খাচী পোৱালিক? নাই আপোনাৰ যিমান হেৰি হয় তাৰমানে কি দানাটো বঢ়াই বঢ়াই কমাই গৈ থাকোঁ আমি, সৰু পোৱালিলৈ ডাঙৰ হোৱালৈ আমি দানাটো বঢ়াই বঢ়াই গৈ থাকোঁ। দিনটোত দুবা আছে দানা বাহিৰা অন্য কিবা খোৱা যায় নেকি? খালি চিপ দানাটোৱে দিওঁ, এইকেইটা দিয়াৰ পাছতে মানে আহি যায় আৰু দানা দিওঁ, লোকেল দানা দিওঁ দিয়া নহয় চাগে, লোকেল দানা দিয়া। আচ্ছা, এইটো ৰুম কিহৰ কাৰণে বনোৱা হৈছে? ইয়াত 2টা ৰুম 3টা ৰুম দেখা পাইছোঁ, গাহৰি মানে ডেলিভাৰী হোৱা সময়ত এই গাহৰিকেইটা ইয়াত ৰখা হয়? ডেলিভাৰী আপোনাৰ হ'বলৈ 15-20 দিন থাকোঁতে ইয়ালৈ লৈ আহোঁ, ইয়ালৈ লৈ আহোঁ। হয়, তাত মানে কি অসুবিধা, কিহৰ অসুবিধা হয় তাত? অসুবিধা হয় মানে কি ৰাতি চাই গৈ থাকিবলৈ তাৰমানে ইমান দূৰ হয়, যায় এইখিনিতে থাকোঁ লগতে ওচৰতে পাই যাওঁ। আৰু বিশেষকৈ মানে এই ডেলিভাৰীৰ সময়ত মানে বেলেগ গাহৰিৰ লগত থকাটো অলপ অসুবিধাই হয়, নহয় জানো? চিংগুলকে ৰাখিব লাগে, তাৰমানে যদি বেলেগ গাহৰি যদি থকা যায় তাৰমানে অলপ অসুবিধা নিশ্চয় আহিবও পাৰে, বৰ্তমান ফাৰ্মখনত কিমানটামান গাহৰি আছে? আচ্ছা, এই 50 যিখিনি পোৱালি বা গাহৰি গোটেইখিনি এজন মানুহৰ দ্বাৰা সম্ভৱ হয়নে বাৰু? কাম কৰা মানুহজনক কিমানমানকৈ দিবলগীয়া হয়? 6000 এই 6000 দিবলৈকে যাওঁতে ইনকামটো নিশ্চয় হ'ব লাগিব, বছৰত কিমানমান ইনকাম হৈছে এই ফাৰ্মখনৰ পৰা? বছৰত 2 লাখৰ এব থাকেইয়ে, নহয় জানো? আচ্ছা, এই গাহৰি ফাৰ্মখন নিদিয়াৰ আগত কি কামৰ চিন্তা চৰ্চা কৰা হৈছিল বা এই ফাৰ্মখন কিয় দিবলগীয়া হ'ল?
অকমান কৈ দিবা খেতি বিষয়ে। প্ৰথম মই বেকা আছিলোঁ, এনে ঘূৰি ফুৰোঁ। তাৰপিছত লকডাউনত যেতিয়া কি কৰি ভাবিলোঁ, নিজৰ হেৰি আছে যেতিয়া, গাহৰি ফাৰ্মখন খোলোঁ, পুখুৰীও আছে, তাৰপিছত ছাগলী তাগলী কিনা হেৰি কৰিলোঁ, ভাবিলোঁ মনত, ভাবিলোঁ গাহৰি ফাৰ্ম এখনকে খোলোঁ, খুলিবলৈ মন আহিলে। কাৰণ এতিয়ালৈকে মই যিমানকেইটা ভিডিঅ' দিছোঁ পোৱালিৰ ওপৰতো বহুতকেইটা ভিডিঅ' গৈছে, বিক্ৰী কৰাও হৈছে সেই পোৱালিকেইটা। সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে আজি এখন ফাৰ্ম বা এটা বিজনেছ কৰিবলগীয়া হ'লে কিছু তাৰ পৰা যদি লাভালাভ যদি নহয় তেনেহ'লে সেই বিজনেছটো সম্পূৰ্ণ মানে কৰা নহয় নহয় জানো। গতিকে ইয়াত কিবা এটা লাভালাভ হয় কাৰণে আমি এতিয়া কৰিবলগীয়া। ঠিক তেনেকৈ উঠি অহা প্ৰজন্ময়ো যেন এনেকৈ এখন ফাৰ্ম খুলি তেওঁলোকে যেন অনাই বনাই ঘূৰি ফুৰাতকৈ নিশ্চয় কিবা এটা কামত তেওঁলোকে প্ৰয়োগ হৈ থাকিব পাৰিব নহয় এনেকুৱা এখন ফাৰ্ম খুলিব। গতিকে এই ফাৰ্মখন খুলিবৰ জানে যিখিনি কষ্ট অনুভৱ কৰিছা এই বিষয়লৈ তুমি কি ক'ব বিচাৰা? কষ্ট অনুভৱটো প্ৰথম কষ্ট লাগে, যেতিয়া অলপ নিজে ছাকচেছ হোৱা যায় তেতিয়া মনটো ভাল লাগে আৰু কষ্টখিনি পাহৰা যায়, পাহৰা যায়। গতিকে এতিয়া বৰ্তমান এতিয়া আজি তাৰিখলৈকে কিমান কেইবছৰ হ'ল? মোৰ আজি তাৰিখলৈ আঢ়ৈ বছৰ সোমাইছে। এই আঢ়ৈ বছৰ, আঢ়ৈ বছৰ মানে কি, মই এইটো ফাৰ্মখন বনোৱা গাহৰি মোৰ সোমোৱা আপোনাৰ ডেৰ বছৰ দুবছৰ মানে ডেৰ বছৰ দুবছৰ প্ৰায় দুবছৰত যিখিনি কষ্ট অনুভৱ স্বীকাৰ কৰিবলগীয়া হৈছে নহয় জানো, কেনেকুৱা কষ্ট অনুভৱ। গতিকে এই কষ্ট অনুভৱ কৰি যিকেইটা ধন ঘটা যায় এইকেইটা ধনটো ইয়াত মূল্যৱান ধন বুলি ভাবোঁ যে নহয়। গতিকে মই এইটোকে ক'ব বিচাৰিছোঁ যে কষ্ট কৰিলেহে মানুহৰ জীৱনলৈ এটা সুফল এটা আহিব পাৰে নহয় জানো। তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। নমস্কাৰ।